সকলোকে সুপ্ৰভাত জনাইছোঁ। এই কাপোৰযোৰ কটন হয়, এম্ব্ৰইডাৰী মই নিজ হাতেৰে কৰিছোঁ আৰু পূজাৰ কাৰণে নতুন এম্ব্ৰইডাৰী যোৰা আনিছোঁ। কালাৰফুল হয়, আপোনালোক যদি লগা হয় তেনেহ'লে যোগাযোগ কৰিব। খুবেই ধুনীয়া হয়, হেণ্ড এম্ব্ৰইডাৰী হয়। যিহেতু ভিডিঅ'বোৰ দি আছোঁ আৰু পূজাৰ কাৰণে নতুন নতুন কালেকশ্যন আহি আছে, তাকে ভাবিতো আপোনালোকলৈ আগবঢ়াওঁ। খুবেই ধুনীয়া হয়, দামটো একেবাৰে কম হয়। মিক্স পাটৰ যোৰা হয়, কালাৰ বেলেগ বেলেগ পাব, ফুলো বেলেগ বেলেগ পাব। যদি লগা হয় আপোনালোকে যোগাযোগ কৰিব। যদিও মন বেয়া, দৈনন্দিন যিহেতু ভিডিঅ' দিবই লাগিব আৰু চৌদিশে যিটো বৰ্তমান হৈ আছে তাত অলপো মন ভাল লাগি থকা নাই। যিহেতু ছ'চিয়েল মিডিয়াৰ কাম কৰোঁ, ৰেগুলাৰ ভিডিঅ' দিবই লাগে। আপোনালোকে ভুল নুবুজিব আৰু যদি লগা হয় আপোনালোকে ইয়াৰ পৰা কাপোৰ কোনটো লগা হয় সেই কাপোৰযোৰ ল'ব আৰু মোৰ লগত যোগাযোগ কৰিব। বেছি কথা ক'বও মন যোৱা নাই। আহক কেনেকুৱা কাপোৰ আহিছে চাওক আৰু নিজৰ পচন্দৰ কাপোৰযোৰ লৈ লওক। পূজাৰ বাবে অফাৰ চলি আছে। আপোনালোকৰ মৰমে ভিডিঅ' বনাবলৈ সাহস বঢ়াইছে আৰু আপোনালোকে দিয়া এটা সুন্দৰ মন্তব্যই পুনৰ ভিডিঅ' বনাবলৈ মই আগবাঢ়ি গৈ আছোঁ। এনেদৰে মৰম দি গৈ থাকিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।